দৈ খোৱাৰে জান গৰ্ভত লৰানে ছোৱালী। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাচ্যেন্দ্ৰ কলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চি ভিডিঅ'টিত আমি জানিম দৈ খোৱাৰে কেনেকৈ জানিব পাৰি যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু এজন লৰানে ছোৱালী, তাৰে বিষয়ে আজি আমি এই ভিডিঅ'তে জানি। ঠিক আছে বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয় গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। বন্ধু বান্ধৱীসকল, আপোনালোকে জানে যে ভাৰত লিংগ পৰীক্ষা কৰিব নোৱাৰি, ভাৰত লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয়, কাৰণ ভাৰত লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয়। ঠিক আছে, আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয় গৰ্ভৱতী মহিলাৰ শৰীৰত বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখা যায়, শাৰীৰিকভাৱে হওক বা মানসিকভাৱে হওক বা হৰ্মনৰ পৰিৱৰ্তনো দেখা যায়। আৰু বন্ধু বান্ধৱীসকল, এইখিনি মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেল কোনো লিংগ ভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। আৰু বন্ধু বান্ধৱীসকল, কোনো লক্ষণে 100% সঠিক নহয়, আপোনালোকে 80% 90%হে কেচ কৰিব পাৰে। ঠিক আছে, আহক তেন্তে বন্ধু বান্ধৱীসকল, এতিয়া আমি জানো দৈ খোৱাৰে কেনেকৈ জানিব পাৰি যে এজনী গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু এজন ল'ৰানে ছোৱালী। বন্ধু বান্ধৱীসকল, এই লক্ষণটো বা এই উপায়টো আমাৰ আগৰ দিনৰ আইতাহঁতে কোৱা মতে হয়, তেওঁলোকে এজনী গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত দেখিছিলে যে গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাক দৈ খাবলৈ খুব ভাল লাগে বা গৰ্ভৱতী মহিলাই দৈ খাবলৈ খুব পচন্দ কৰে, তেন্তে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰে লক্ষণ বুলি মনা হৈছিল। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে দৈ খোৱাৰে জানো গৰ্ভত লৰানে ছোৱালী, তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে, তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰি জনাব। ঠিক আছে, আৰু যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয়, তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। ধন্যবাদ।